ৰোগক ঘৃণা বা ৰোগীক নহয়। সেইবাবে ৰাইজে সন্মান জনাই স্বগৃহলৈ পঠিয়ালে কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা। শোণিতপুৰ শিমলুগুৰিৰ ৰাইজৰ প্ৰশংসনীয় পদক্ষেপ। কোৱাৰেণ্টাইনৰ পৰা মুক্ত হোৱাসকলক গাঁওবাসীয়ে সসন্মানেৰে সম্বৰ্ধনা জনাই যাবলৈ দিলে ঘৰলৈ। ৰাইজৰ আতিথ্য গ্ৰহণ কৰি অভিভূত হ'ল যুৱককেইজন। ৰাইজে স্থাপন কৰা কোৱাৰেণ্টাইন চেণ্টাৰত ৰাইজৰ এক ব্যতিক্ৰমী পদক্ষেপ। ৰাইজে পৰিচালনা কৰা কোৱাৰেণ্টাইন চেণ্টাৰত কোৱাৰেণ্টাইনৰ পৰা মুক্ত হোৱাসকলক ফুলাম গামোচাৰে সম্বৰ্ধনা জনাই যাবলৈ দিলে ঘৰলৈ। চহা ৰাইজে কোভিড-19 ভয়াৱহতাৰ পৰা নিজক আৰু গাঁওখনক ৰক্ষা কৰিবলৈ গাঁওসমূহত স্থাপন কৰা কোৱাৰেণ্টাইন চেণ্টাৰ স্থাপন কৰি সকলো ব্যৱস্থাপনা গাঁওবাসীয়ে নিয়াৰিকৈ পৰিচালনা কৰি নিদৰ্শন দাঙি ধৰাই নহয় আদৰ্শও দেখুৱালে। শোণিতপুৰ জিলাৰ ঠেলামৰাৰ ঢেকেৰী শিমলুগুৰি গাঁৱত ৰাইজে স্থাপন কৰা কোৱাৰেণ্টাইন চেণ্টাৰত কোৱাৰেণ্টাইনৰ পৰা মুক্ত হোৱা গাঁওখনৰ 7 যুৱকক ফুলাম গামোচাৰে গাঁওবাসীয়ে সম্বৰ্ধনা জনাই যাবলৈ দিলে ঘৰলৈ। উল্লেখ্য যে বহিৰাজ্যৰ তামিলনাডু তেলেংগানাৰ পৰা অহা যুৱকসকলক কোৱাৰেণ্টাইন কৰিবলৈ শিমলুগুৰি ঢেকেৰীবাসীয়ে স্থাপন কৰিছিল গাঁও কোৱাৰেণ্টাইন চেণ্টাৰ। উক্ত কোৱাৰেণ্টাইন চেণ্টাৰত খোৱা খাদ্যৰ পৰা সকলো ব্যৱস্থাপনা কৰিছিল শিমলুগুৰি ঢেকেৰীবাসী ৰাইজে। শিমলুগুৰি LP স্কুলত ৰাইজে স্থাপন কৰা কোৱাৰেণ্টাইন চেণ্টাৰত তামিলনাডুৰ পৰা অহা গাঁওখনৰ 7 যুৱকক 20 কোৱাৰেণ্টাইন কৰিছিল। কোৱাৰেণ্টাইনৰ সময়সীমা উকলি যোৱাত আজি উক্ত কোৱাৰেণ্টাইন চেণ্টাৰৰ 7 যুৱকক গাঁওবাসীয়ে ফুলাম গামোচা পিন্ধাই যাবলৈ দিলে স্বগৃহলৈ। ইপিনে ৰাইজৰ আতিথ্যত অভিভূত বুলি প্ৰকাশ কৰে কোৱাৰেণ্টাইনৰ পৰা মুক্ত হৈ সসন্মানেৰে ঘৰলৈ যোৱা যুৱককেইজনে। এই গাঁওখন ঢেকেৰী গাঁও। এই গাঁওখনত আমি ৰাইজে আলোচনা কৰি নিজাববীয়াকৈ হোম কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰি দিছিল। চৰকাৰী নিৰ্দেশক্ৰমে সিহঁতে তেজপুৰত 3 ৰাখিলে। 3 ৰাখৰ পিছত 14 মানে থাকিব দিয়াত আমি ভাবিলোঁ যে এই গাঁওখনত যদি মানে এই বেমাৰযোৰ মহামাৰী বেমাৰটো আহি পৰে তেতিয়া আমাৰ বহুত মানে সন্মুখীনৰ অসুবিধা হ'ব পাৰে বুলি আমি অনুভৱ কৰিলোঁ। সেইটোৰ কাৰণে আমি নিজাববীয়াকৈ হোম কোৱাৰেণ্টাইন চেণ্টাৰ এই ফটিক দৈমাৰী LP স্কুলত আমি ব্যৱস্থা কৰি দিলোঁ। সিহঁতক খোৱা বোৱা গোটেইখিনি ফেচিলিটি কৰাৰ পিছত সিহঁতক মানে যিহেতু 14 থাকিলে, 14 হোৱাৰ পিছত আমি আজি সিহঁতক এখন এখন ফুলাম গামোচাৰে সিহঁতক মানে ৰিলিজ দিয়া হ'ল আৰু। ব্যুৰ' ৰিপৰ্ট, অগ্নিগড় নিউজ।